বিচাৰিছো এটা গুৰুত্বপূৰ্ণ খবৰ। হজ কৰিবলৈ গৈ মৃত্যুক সাৱতিলে অসমৰ এজন ব্যক্তিয়ে। আমি পুনৰ কৈছো, হজ কৰিবলৈ গৈ মৃত্যুক সাৱতিলে অসমৰ এজন ব্যক্তিয়ে। পবিত্ৰ ভূমিত, মক্কাৰ পবিত্ৰ ভূমিত চিৰদিনৰ বাবে চকু মুদিলে মুজিবত উদ্দিন নামৰ এজন ব্যক্তিয়ে। ব্যক্তিজনৰ নাম হৈছে মুজিবত উদ্দিন আহমেদ। মুজিবত উদ্দিন আহমেদে চিৰদিনৰ বাবে চকু মুদিলে মক্কাৰ পবিত্ৰ ভূমিত। তেওঁ হজ কৰিবলৈ গৈছিল, হজ কৰিবলৈ যোৱাৰ অৱস্থাত মৃত্যুক সাৱতি লয় এই ব্যক্তিজনে। এই মুহূৰ্তৰ ডাঙৰ খবৰ আমি জনাইছোঁ। আমি ফুল প্লেটৰ জৰিয়তে সেই বাতৰি লৈ আহিব বিচাৰিছোঁ। মুজিবত উদ্দিন নামৰ এই ব্যক্তিজনে মৃত্যুক সাৱতিলে পবিত্ৰ মক্কাৰ ভূমিত। হজ কৰিবলৈ গৈ মক্কাত মৃত্যু হ'ল অসমৰ মুজিবত উদ্দিন আহমেদৰ। শিৱসাগৰৰ কৰ্দৈগুৰি গাঁৱৰ বাসিন্দা মুজিবত উদ্দিন আহমেদ হজ কৰিবলৈ গৈ পবিত্ৰ মক্কা ভূমিত মৃত্যু হয় হজ যাত্ৰীগৰাকী। শিৱসাগৰৰ কৰ্দৈগুৰি গাঁৱৰ বাসিন্দা মুজিবত উদ্দিন আহমেদ শিৱসাগৰৰ কৰ্দৈগুৰি গাঁৱৰ বাসিন্দা মুজিবত উদ্দিন আহমেদ পবিত্ৰ ভূমিত চিৰদিনৰ বাবে চকু মুদিলে মুজিবত উদ্দিন আহমেদে। তেওঁৰ স্থিৰ চিত্ৰ আমি দেখুৱাইছো। মক্কাত মৃত্যু হল অসমৰ ব্যক্তি। আমি দেখুৱাইছো মুজিবত উদ্দিন আহমেদৰ স্থিৰ চিত্ৰ। হজৰ বাবে গৈছিল আৰু পবিত্ৰ মক্কাৰ ভূমিত চিৰদিনৰ বাবে চকু মুদিলে তেওঁ। এই খবৰ আহি পৰিছে টাইমেটৰ হাতলৈ। এটা গুৰুত্বপূৰ্ণ খবৰ, শিৱসাগৰৰ কৰ্দৈগুৰি গাঁৱৰ বাসিন্দা মুজিবত উদ্দিন আহমেদ